ধুবুৰী জিলাৰ তামাৰহাটৰ খেতিপথাৰত পানীৰ বাবে কৃষকৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। কাৰণ কঠীয়া ৰুবৰ বাবে পথাৰত নাই এটুপিও পানী। বৰুণ দেৱতাই কৃপা কৰিলেহে কৃষকে ৰুব পাৰিব কঠীয়া। কাৰণ অঞ্চলটোৰ প্ৰায় সকলো খেতিপথাৰত পানীৰ যোগান ধৰিবৰ বাবে নাই কোনো জলসিঞ্চনৰ ব্যৱস্থা। ফলত পানীৰ অভাৱত এনেই পৰি আছে হেজাৰ হেজাৰ বিঘা খেতিপথাৰ। চলিত বৰ্ষৰ বানপানীয়ে খেতিপথাৰসমূহ অধিকাংশ সময় বুৰাই ৰখাৰ পিছত এতিয়া কিছুদিন ধৰি বৰষুণ নোহোৱাৰ ফলত কঠীয়া ৰুব নোৱাৰি মূৰে কপালে হাত দিব লগা হৈছে কৃষকসকলে। কিছুমান খেতিপথাৰত কৃষকে কঠীয়া ৰুইছে যদিও সেয়াও পানীৰ অভাৱত চিৰাল ফাট মেলি নষ্ট হোৱাৰ উপক্ৰম হৈছে। অঞ্চলটোৰ অধিকাংশ লোকে কৃষিৰ লগত জড়িত আৰু কৃষকৰ মূল খেতি হ'ল শালি ধান। পানীৰ অভাৱত সময়মতে কঠীয়া ৰুব নোৱাৰিলে অনাগত দিনত বৃহৎ অনাটনত ভুগিবলগীয়া হ'ব কৃষকসকলে। বিশেষকৈ ধুবুৰী জিলাৰ তামাৰহাট, ডিংডিঙা, কামানডাঙ্গা আদি গাঁও পঞ্চায়তৰ অধিকাংশ খেতিপথাৰৰ লগতে হৰিপুৰ গাঁৱৰ খেতিপথাৰত পানীৰ অভাৱে দেখা দিছে। ইপিনে গাঁওখনৰ আন দিশত জলসিঞ্চনৰ ব্যৱস্থা আছে যদিও সেয়াও পৰিত্যক্ত অৱস্থাত আছে। এইবেলি এই ঠাইখন হ'ল আমাৰ তামাৰহাট থানাৰ ডিঙিয়া গাঁও পঞ্চায়তৰ অন্তৰ্গত হৰিপুৰ গাঁও। এই গাঁওখনত খেতিয়কসকল কেৱল বৰষুণৰ পানীৰ ওপৰতেই নিৰ্ভৰ কৰি খেতি কৰিব লগা হৈছে। এইবেলি দেখা গ'ল যে বৰষুণৰ কাৰণে খেতিপথাৰত সিহঁতে পানীৰ কাৰণে খেতিপথাৰত কঠীয়া ৰুব পৰা নাই। কিন্তু এই সময়ত দেখা গ'ল যে খৰাং বতৰৰ কাৰণে খেতিয়কসকল কঠীয়া ৰুইছে যদিও খৰাং বতৰৰ কাৰণে মাটি চিৰাল ফাট মেলিলে আৰু বাকীখিনি যিবিলাক ৰুব লগা হৈ আছে সেইবিলাক আজিলৈকে ৰুব পৰা নাই কাৰণ খৰাং বতৰৰ কাৰণে শুকাই গৈছে মাটি। গতিকে আমাৰ এই অঞ্চলত চৰকাৰে আজিলৈকে কোনো ধৰণৰ জলসিঞ্চনৰ ব্যৱস্থা কৰিব পৰা নাই বা আবেদন কৰা হৈছিল যদিও জলসিঞ্চনৰ ব্যৱস্থা আজিলৈকে কৰা নাই। হৰিপুৰ গাঁৱতে আৰু এটা জলসিঞ্চন মাইনৰ ইৰিগেশ্যন আছে যদিও সেই মাইনৰ ইৰিগেশ্যনটোত চৰকাৰে বৰিং কৰি থোৱাৰ পিছত আজিলৈকে কোনো ধৰণৰ তাত জল পানী উঠোৱাৰ মেচিন বা কোনো ধৰণৰ ব্যৱস্থা নকৰিলে যাৰ ফলত এই অঞ্চলৰ খেতিয়কসকল যিহেতু ভুগিব লগা হৈছে আৰু বিশেষকৈ এই অঞ্চলৰ খেতিয়কসকল বৰষুণৰ পানীৰ ওপৰতেই নিৰ্ভৰশীল। গতিকে মই চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাওঁ এই খেতিয়কসকলৰ কাৰণে হয় পানী যোগানৰ ব্যৱস্থা কৰিলে এই পৰম উপকৃত হ'ব বুলি মোৰ এটা বিশ্বাস আৰু সেইকাৰণে মই চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাওঁ। ধুবুৰীৰ পৰা শ্ৰীৰাম ৰায় ৰিপৰ্ট, খবৰ লাইভ।